এতিয়া বিভাগে যেটো কৈছে, তাৰমানে মানুহ যদি 150 যা তোমালোকে 70টা চাৰিটা ল'বা। হা, আকৌ আমাৰ লাইফ জেকেট আছে, লাইফ চাকা, এইবিলাক চাকা টাকা আছে। আৰু আমি এনে ব্ৰহ্মপুত্ৰত নাযাওঁ, লোকাখনে একদম সুতিতে আহে, ডাইৰেক্ট সুতি সুতি, এই যিটো সুতি এইটো সুতিতে আহে। বিভাগীয় মানুহ কেতিয়া আহে? 10টা বজাত আহিবা। আহি কেইটাত যায়? আহি 4টা বজাত যা, 3:30-ত যা। কি কৈছে যে আপোনালোকৰ নিয়মবিলাক? নিয়ম কৈছে কৈ নিয়ম মতনে যাওঁ, চলি থাকবা। তাৰমানে ইহঁতে নিয়মতে চলিব দিছে, নিয়মৰ বাহিৰত যাব দিয়া নাই। আমি দেখা পালোঁ যে এতিয়া লাইফ জেকেট নাই আপোনালোকৰ, তাৰমানে কিছুমান লকাৰ আছে, কিছুমান লকাৰ নাই। তাৰমানে যিবিলাক ওচৰৰ এইবিলাক, এইবিলাক নাই আৰু। যিবিলাক হয় চাউলগড়ৰ পৰা হেৰি আহে, আকৌ বৰালিমাৰীৰ পৰা আহে, এইবিলাক গোটেইবিলাক আছে। মাজুলীত যোনটো দুৰ্ঘটনা ঘটিল তাতে খুবেই মৰ্মাহত হৈছোঁ। যোৱাকালি শুনা পোৱাৰ লগে লগে আজি এইটো আমাৰ যোনটো গাঁওধোৱা ঘাটপাৰ, ইয়াতো ছেম কণ্ডিশ্যন এটা হ'ব বুলি মোৰ এটা সন্দেহ যেন লাগি আছে। আচ্ছা, যিখিনি নৌকা আছে, এটা নৌকাটো লাইফ জেকেট নাই, যিখিনি চৌকা থাকিব লাগে নাই। ইপিনে ইপিনে বিভাগীয় কৰ্তৃপক্ষ যোনটো IWR ডিপাৰ্টমেণ্টে চাই এইখন ঘাট, IWR বিভাগৰ কোনো কৰ্তৃপক্ষও নাই। মাজে মাজে আহে, মই মাজে মাজে চাওঁ, সপ্তাহত এদিন আহে, চাগে নাও নৌকাবিলাকৰ পৰা কিছু মাল পাতি লৈ গুচি যায়। কিন্তু মাজুলীত যোনটো দুৰ্ঘটনা হ'ল, তেখেত অন্তত আজিৰ দিনটো উপস্থিত থাকিব লাগিছিল। কিছুমান নৌকাত কেপাচিটি আছে আপোনাৰ 40 জন উঠাইছে, প্ৰায় 80-90 জন। কিন্তু কিবা কাৰণে যদি ব্ৰহ্মপুত্ৰ নদীৰ দুৰ্ঘটনা ইয়াতে হ'লে ধৰকচোন কিবাকে মানুহখিনি বাচিব পাৰে। ব্ৰহ্মপুত্ৰ নদীত যদি কিবা দুৰ্ঘটনা হয়, একদম কি যিখিনি সাঁতুৰিব পাৰে এইখিনিও ভয়তে হয়তো যাই প্ৰাণ খাবতি ল'ব লগা হৈ যাব।